ভূপেন বৰাই আজি সংবাদ মেলত কৈছে 8 তাৰিখৰ ভিতৰত তেওঁলোকৰ ঠিক হ'ব পাৰ্টি। কিন্তু ছাৰ এতিয়া বিভিন্ন যি বিৰোধী তেওঁলোকৰ ঐক্য আছিলে, ঐক্য এতিয়া থান মানুহে কাৰ সৈতে ইলেকশ্যন খেলিব? তেওঁলোকে 16টা দল ল'লে, আসন 14খন, গতিকে প্ৰথমৰ পৰাই গণ্ডগোল হৈ আছে নহয়। 14খন আসনত যদি 16টা দল আহে, কেনেকৈ মিলা মিছা হ'ব? গতিকে খেলি মেলিটো প্ৰথম দিনাৰ পৰাই লাগি আছে নহয়। উত্তৰাখণ্ডত হৈছে, আমাৰ ইয়াতো হ'ব, খালি আমাৰ ইয়াত পৰিৱেশৰ লগত লগ লাগি বৰ্তমান মই বাল্য বিবাহটোৰ ওপৰতে বেছি গুৰুত্ব দি আছোঁ। এতিয়া আমাৰ অহা কেবিনেটত এটা নতুন আঁচনি হ'ব যে মানুহে ঘৰত ছ'লাৰ পেনেল লগাব পাৰিব, কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰে ছাবচিডিও দিব, বেংকৰো লোনৰ আমি ব্যৱস্থা কৰি দিম, যাতে 300 ইউনিট ছ'লাৰ আমি নিজৰ ঘৰত নিজে উৎপাদন কৰিব পাৰোঁ। তেতিয়া নিজৰো লাইটৰ বিল দিব নালাগে আৰু ৰৈ যোৱা ইলেক্ট্ৰিচিটিখিনি আমি বোৰ্ডক বিক্ৰী কৰিব পাৰিম। প্ৰধানমন্ত্ৰীৰ সূৰ্য ঘৰ আঁচনি, তাক অলপ সজাই পৰাই অসমৰ মানুহৰো যাতে ই ল'ব পাৰে, তাৰ কাৰণে আমি খুব সোনকালে এটা নতুন আঁচনি আনি আছোঁ। আন্দোলন সন্দৰ্ভত কিবা ক'ব নেকি যিসকলে কৰিব? মইতো এটাই কৈছোঁ যে ক'বলগীয়া কিবা থাকিলে আমি সুপ্ৰিম কোৰ্টত যাব লাগে। অসমত আৰু আন্দোলনৰ পৰিৱেশ সৃষ্টি কৰিব নালাগে, মানুহেও ছাপৰ্ট নকৰে আৰু ময়ো ভবা নাই। কিন্তু ন্যায় পাবৰ কাৰণে যদি কোনোবাই ভাবে কা বেয়া, আদালতত যাব পাৰে। IMDTUটো আদালতৰ জৰিয়তে বাতিল হৈছিল, আন্দোলনৰ জৰিয়তেতো নহয়। বাকী ছিট ইতিমধ্যে ডিক্লেয়াৰ হ'ল ছাৰ, যিহেতু বৰপেটা আহিছে আপোনালোকৰ মিত্ৰ দলৰে প্ৰাৰ্থী, AGP প্ৰাৰ্থী হ'ব। মই তেওঁলোকক সোধা নাই, কাৰণ আঞ্চলিক দলৰ নিয়ম নীতিবোৰ আমাতকৈ বেলেগ, গতিকে তেওঁলোকে লাহেকৈ দিব। ছাৰ, চৰকাৰে অৱসৰ এতিয়া গাঁও প্ৰধানসকলৰ যথেষ্ট সমস্যা আছে, হ'ব দে সংবাদ মেলত কৈছে 8 তাৰিখৰ ভিতৰত তেওঁলোকৰ ঠিক হ'ব পাৰ্টি। কিন্তু ছাৰ এতিয়া বিভিন্ন যি বিৰোধী তেওঁলোকৰ ঐক্য আছিলে, ঐক্য এতিয়া থান মানুহে কাৰ সৈতে ইলেকশ্যন খেলিব? তেওঁলোকে 16টা দল ল'লে, আসন 14খন, গতিকে প্ৰথমৰ পৰাই গণ্ডগোল হৈ আছে নহয়। 14খন আসনত যদি 16টা দল আহে, কেনেকৈ মিলা মিছা হ'ব? গতিকে খেলি মেলিটো প্ৰথম দিনাৰ পৰাই লাগি আছে নহয়। হৈ যাব, আমি এটা উত্তৰাখণ্ডত হৈছে, আমাৰ ইয়াতো হ'ব, খালি আমাৰ ইয়াত পৰিৱেশৰ লগত লগ লাগি বৰ্তমান মই বাল্য বিবাহটোৰ ওপৰতে বেছি গুৰুত্ব দি আছোঁ। এতিয়া আমাৰ অহা কেবিনেটত এটা নতুন আঁচনি হ'ব যে মানুহে ঘৰত ছ'লাৰ পেনেল লগাব পাৰিব, কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰে ছাবচিডিও দিব, বেংকৰো লোনৰ আমি ব্যৱস্থা কৰি দিম, যাতে 300 ইউনিট ছ'লাৰ আমি নিজৰ ঘৰত নিজে উৎপাদন কৰিব পাৰোঁ। তেতিয়া নিজৰো লাইটৰ বিল দিব নালাগে আৰু ৰৈ যোৱা ইলেক্ট্ৰিচিটিখিনি আমি বোৰ্ডক বিক্ৰী কৰিব পাৰিম। প্ৰধানমন্ত্ৰীৰ সূৰ্য ঘৰ আঁচনি, তাক অলপ সজাই পৰাই অসমৰ মানুহৰো যাতে ই ল'ব পাৰে, তাৰ কাৰণে আমি খুব সোনকালে এটা নতুন আঁচনি আনি আছোঁ। আন্দোলন সন্দৰ্ভত কিবা ক'ব নেকি যিসকলে কৰিব? মইতো এটাই কৈছোঁ যে ক'বলগীয়া কিবা থাকিলে আমি সুপ্ৰিম কোৰ্টত যাব লাগে। অসমত আৰু আন্দোলনৰ পৰিৱেশ সৃষ্টি কৰিব নালাগে, মানুহেও ছাপৰ্ট নকৰে আৰু ময়ো ভবা নাই। কিন্তু ন্যায় পাবৰ কাৰণে যদি কোনোবাই ভাবে কা বেয়া, আদালতত যাব পাৰে। IMDTUটো আদালতৰ জৰিয়তে বাতিল হৈছিল, আন্দোলনৰ জৰিয়তেতো নহয়। বাকী ছিট ইতিমধ্যে ডিক্লেয়াৰ হ'ল ছাৰ, যিহেতু বৰপেটা আহিছে আপোনালোকৰ মিত্ৰ দলৰে প্ৰাৰ্থী, AGP প্ৰাৰ্থী হ'ব। মই তেওঁলোকক সোধা নাই, কাৰণ আঞ্চলিক দলৰ নিয়ম নীতিবোৰ আমাতকৈ বেলেগ, গতিকে তেওঁলোকে লাহেকৈ দিব। ছাৰ, চৰকাৰে অৱসৰ এতিয়া গাঁও প্ৰধানসকলৰ যথেষ্ট সমস্যা আছে, হ'ব দে যদি সাংবাদিকৰ চাকৰি খাব খোজে, কেনেকৈ হ'ব?